এয়া বন্ধুসকল মই যেটো পাৰ্ট 1ত আপোনালোকক কইলটো বাৰ্ণ কইলটো আপোনালোকক বনাই দেখাইছিলোঁ ঠিক আছে এতিয়া মই পাৰ্ট 2ত আপোনালোকক এটো দেখাম ফেনটো চলাই দেখাম চাই থাকিব আপোনালোকে মই এতিয়া ফিটিং কৰি দিছো পুৰা ওয়্যাৰিং কমপ্লিট কৰিছো এতিয়া মই জাস্ট ফিটিং কৰি আছো ঠিক আছে এতিয়া ফিটিং কৰি আছো প্ৰায় শেষ হৈছে মোৰ কাম অলমোস্ট আপোনালোকক চলাই দেখাব লাগে এতিয়া আপোনালোকক চলাই দেখাম Yeah, what is it? এই দুটি তাৰো মই এটা কৈ চাম মানে ফেনটো সঠিক ডাইৰেকশ্যনত ঘূৰিব নে নঘূৰে সেইটো মই দেখুৱাম যদি নুঘূৰে মই আকৌ ওলোটাকৈ দি চাব লাগিব ঠিক আছে ডাইৰেকশ্যনটো সঠিক আছে নে নাই সেইটো চাব লাগিব এয়া বন্ধুসকল মই ফেনটো এতিয়া কানেকশ্যন কৰি দিম ঠিক আছে ওয়্যাৰিং কমপ্লিট হৈ গ'ল আমি চাই ঠিক আছে এয়া বন্ধুসকল দেখিছে দেখিছে এয়া চাই লওক ফেন ঘূৰি গৈছে এয়া মই অফ কৰি দিছোঁ তো এনেকৈ আপোনালোকে জ্বলি যোৱা কইল ফেনৰ মই যেটো পাৰ্ট 1ত দিছিলোঁ সেই ভিডিঅ'টো চাই আপোনালোকে ৰিপেয়াৰিং কৰি ল'ব পাৰে ঠিক আছে তো ফেনটো সঠিক ডাইৰেকশ্যন কৰিছে চাব মই দেখুৱাই আছোঁ আকৌ চুইচ বন্ধ কৰি অফ কৰি দিলোঁ অ'কে মোৰ পাৰ্ট 1ৰ ভিডিঅ'টো চাই ল'ব লিংকটো ডেছক্ৰিপশ্যনত দিয়া আছে চ' আজিলৈ ইমানেই বন্ধুসকল ভিডিঅ'টো ভাল লাগিলে লাইক আৰু ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো প্লিজ থেংক ইউ